জামুগুৰি হাটৰ বালিজুৰিত শহীদ বেদীৰ আধাৰশিলা স্থাপন গোৰ্খা উন্নয়ন পৰিষদৰ সভাপতি প্ৰেম তামাঙৰ। জামুগুৰি হাটৰ বালিজুৰিত অষ্ট শহীদৰ পবিত্ৰ স্মৃতিত নিৰ্মাণ হ'বলগীয়া এটি শহীদ বেদী আধাৰশিলা স্থাপন অনুষ্ঠান বুধবাৰে বিয়লি অনুষ্ঠিত হৈ যায়। এই উপলক্ষে বালিজুৰি সামূহিক ভৱনত অনুষ্ঠিত হোৱা এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত স্থানীয় ৰাইজৰ সহযোগত বীৰ শ্বহীদসকলক উচিত মৰ্যাদা দিয়াৰ উদ্দেশ্যে শ্বহীদ বেদী নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰে গোৰ্খা উন্নয়ন পৰিষদৰ সভাপতি প্ৰেম তামাঙে। বালিজুৰি অঞ্চলৰ প্ৰাক্তন আক্সো নেতা গোপাল ছেত্ৰীয়ে আগধৰা অনুষ্ঠানটিত গোৰ্খা উন্নয়ন পৰিষদৰ সভাপতিগৰাকীয়ে বিগত সময়ছোৱাতে গোৰ্খা উন্নয়ন পৰিষদে গোৰ্খা জনগোষ্ঠীৰ উন্নয়ন তথা শিক্ষা স্বাস্থ্যকে ধৰি জনগোষ্ঠীটোৰ কলা সংস্কৃতিৰ উন্নয়নৰ হকে বহু কাম কৰি আহিছে বুলি মন্তব্য কৰি অনাগত দিনসমূহত চৰকাৰে আবণ্টন দিয়া ধনেৰে আৰু অধিক উন্নয়নমূলক কাম কাজ কৰিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিব বুলি মন্তব্য কৰে পৰিষদৰ সভাপতি প্ৰেম তামাঙে। উল্লেখযোগ্য যে 2007 চনত শোণিতপুৰ জিলাৰ খনামুখত অনুষ্ঠিত হোৱা গোৰ্খা সমাৰোহত অংশগ্ৰহণ কৰিবলৈ গৈ শোকাবহ পথ দুৰ্ঘটনাত পতিত হৈ 8জনকৈ লোকে অকাল মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছিল। গোৰ্খা জাতিৰ হকে প্ৰাণ আহুতি দিয়া উক্ত লোকসকলক সেই সময়তে গোৰ্খা ছাত্ৰ সন্থাই জাতীয় শ্বহীদ ঘোষণা কৰি শ্বহীদৰ মৰ্যাদা দিয়াৰ দাবী উত্থাপন কৰিছিল। সেই সূত্ৰে সুদীৰ্ঘ 17 বছৰৰ পাছত বীৰ শ্বহীদসকলৰ স্মৃতি যুগমীয়া কৰাৰ স্বাৰ্থত বালিজুৰিত এটি শ্বহীদ বেদী নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ কৰা হয়। উক্ত অনুষ্ঠানত উপস্থিত থাকে গোৰ্খা উন্নয়ন পৰিষদৰ উপসভাপতি ৰাম দাহাল, গোৰ্খা উন্নয়ন পৰিষদৰ সদস্য মতী কুমাৰ নেৱাৰ, সঞ্জীৱ ছেত্ৰী আৰু শোণিতপুৰ জিলাৰ গোৰ্খা ছাত্ৰ সন্থাৰ সভাপতি দীপক চুব্বাৰ লগতে গণ্যমান্য ব্যক্তিসকল। 2007 চনৰ 22 এপ্ৰিল তাৰিখে গোৰ্খা একতা সমাৰোহলৈ যোৱা গোৰ্খা ছাত্ৰ সন্থাৰ আহ্বানত যি সভা এখন অনুষ্ঠিত হৈছিলে খনামুখত, সেই অনুষ্ঠানত এই বালিজুৰি অঞ্চলৰ পৰা যথেষ্ট সংখ্যক লোকে তাত অংশগ্ৰহণ কৰিছিলে আৰু তাতে যাওঁতে 8জনকৈ আমাৰ গোৰ্খা পৰিয়াল শ্বহীদ হৈছিলে আৰু সেই সময়ত গোৰ্খা ছাত্ৰ সন্থাই সেই 8জনক জাতীয় শ্বহীদ হিচাপে ঘোষণা কৰিছিলে আৰু বিভিন্ন সময়ছোৱাত সদৌ গোৰ্খা ছাত্ৰ সন্থাই এই বিষয়লৈ গোৰ্খা উন্নয়ন পৰিষদক তেওঁলোকে শ্বহীদ বেদী নিৰ্মাণৰ কাৰণে আবেদন জনাইছিলে আৰু আজি তাৰ পৰিণতিতে আজি 24 তাৰিখে বিশেষকৈ গোৰ্খা উন্নয়ন পৰিষদৰ 2023 আৰু 2024 বৰ্ষৰ পুঁজিৰ দ্বাৰা আমি 8জন মহান মনীষীৰ নামত আমি শ্বহীদ বেদী নিৰ্মাণৰ কাৰণে আজি আধাৰশিলা অনুষ্ঠিত কৰিছোঁ আৰু ইয়াৰ স্থানীয় বাকী যিখিনি সমাজ সচেতক সংগঠনবোৰে অতিকৈ আনন্দিত হৈছে আৰু আমি নিজে আনন্দিত হৈছোঁ যিহেতু জাতিটোৰ কাৰণে তেওঁলোকে প্ৰাণ আহুতি দিয়া 8জনৰ নামত আজি 17 বছৰে তেওঁলোকে ন্যায় পোৱা নাছিলে। আজি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিধৰণে গোৰ্খা ডেভেলপমেণ্ট কাম কাউঞ্চিলক কাম কৰিবলৈ সুবিধা দিছে যাৰ পৰিণতিত আমি 8জনকৈ শ্বহীদৰ নামত আমি আচলতে বেদী বনাই এই জাতীয় জীৱনৰ লগত জড়িত থকা বালিজুৰি এই বৃহৎ অঞ্চলৰ গোৰ্খা ৰাইজে আজি খুব আনন্দিত এইকাৰণে হৈছে যে তেওঁলোকে আচলতে ন্যায় পোৱা বুলি অনুভৱ কৰিছে আৰু সেইকাৰণে আজি বিশেষ এই অনুষ্ঠানত গোৰ্খা উন্নয়ন পৰিষদৰ এক সজাতি দলে আহি আমি আধাৰশিলা অনুষ্ঠান কৰিছোঁ আৰু এনেধৰণে আমি গোৰ্খা উন্নয়ন পৰিষদে কেৱল মাত্ৰ আধাৰশিলা বা শ্বহীদ বেদী বা কেনেদৰে বুলি নহয় আমি শিক্ষা ক্ষেত্ৰতো APC কোচিং ফ্ৰী অফ কোৰ্চ আমি চুপাৰ 30 নামাকৰণলৈ আমি ফ্ৰী অফ কোৰ্চ আমি APC কোচিং কৰাই আছোঁ, বিভিন্ন স্কলাৰশ্বিপ দিয়াৰ ব্যৱস্থা কৰিছোঁ, PhD স্কলাৰ দিছোঁ, সাংস্কৃতিক ক্ষেত্ৰখনত আগবাঢ়ি যোৱা ব্যক্তিসকলক আমি সাংস্কৃতিক ৰূপে তেওঁলোকক চৰকাৰীৰূপে সন্মান দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ, বিভিন্ন মাইতৃ ভৱন গোৰ্খা ভৱন এনেকুৱা ধৰণে আমি অনুষ্ঠানবোৰ কৰিছোঁ আৰু অহা বছৰৰ পৰা আমি APCৰ লগতে JEE আৰু আমি NEETৰ কোচিং কৰাৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু বিশেষকৈ গোৰ্খা উন্নয়ন পৰিষদে অসমৰ বসবাস কৰা খিলঞ্জীয়া গোৰ্খা জাতিৰ হকে সমাজৰ হকে যিখিনি কৰিবলগীয়া কাম সেইখিনি ক্ষেত্ৰত গোৰ্খা উন্নয়ন পৰিষদে অনাগত দিনবোৰতো এইধৰণে কাম কৰি যাব। আজিৰ অনুষ্ঠানটো কি আজি অনুষ্ঠানত আমাৰ শোণিতপুৰ জিলাৰ 9টাকৈ স্থানত 3টা সমষ্টি আমি 9টাকৈ অনুষ্ঠান যিহেতু আধাৰশিলা অনুষ্ঠান আমি কৰিছিলোঁ আৰু তাৰ মাজতে আজি এতিয়ালৈকে আমি 5টা আধাৰশিলা অনুষ্ঠান কৰিছোঁ, ইয়াৰ পাছত 2টা আছে আৰু 2টা আমি 26 তাৰিখলৈ ঠেলিছোঁ, একেদিনাতো কমপ্লিট কৰিব পৰা নাই। সেইটোৱে কৈছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যে একেখন জিলাত যে গোৰ্খা কাউঞ্চিলৰ যোগেদি আমি 9খনকৈ আঁচনি দিব পাৰিছোঁ তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ দিব বিচাৰোঁ। হেৰি স্বাস্থ্য
স্বাস্থ্য শিক্ষাৰ ওপৰত বিশেষকৈ জোৰ দিছে, আপোনালোকে স্বাস্থ্যৰ ওপৰত কেনেকৈ ধাৰণা দিছে? স্বাস্থ্য ক্ষেত্ৰখনত আজি অসম চৰকাৰৰ বিভিন্ন বিভাগ বিভিন্ন আজি ভাল ভাল মডেল হস্পিটেলৰ পৰা আজি অত্যাধুনিক সা সুবিধাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। তৎকালীনভাৱে চিকিৎসা কৰিবৰ কাৰণে আমি গোৰ্খা উন্নয়ন পৰিষদৰ যোগেদি আমি 5,000 এককালীন সাহায্য দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ। কিয়নো আমি চব গোৰ্খা ডেভেলপমেণ্ট কাউন্সিল বহুত ডাঙৰ এটা ব্যৱস্থা নহয়, তাৰ মাজতে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী সাহায্য পুঁজিও আছে, বিভিন্ন শিক্ষা মানে চিকিৎসাৰ ব্যৱস্থাও যিহেতু আছে, বিভিন্ন আঁচনি 5,00,000 আঁচনিৰ ব্যৱস্থা আছে। সেইকাৰণে আমি তৎকালীনভাৱে চিকিৎসাৰ কাৰণে 5,000 আমি এইটো কৰিছোঁ। আৰু শিক্ষাৰ ক্ষেত্ৰত বিশেষভাৱে আমি গুৰুত্ব দিছোঁ। আমাৰ ফ্ৰী অফ কষ্ট আমি কোচিঙৰ ব্যৱস্থা মই ক'লোৱেই, তাৰ লগে লগে আমি কি কৰিছোঁ ক'বলৈ গ'লে PhD কৰা ছাত্ৰ ছাত্ৰীসকলক 25,000 একালীন সাহায্য দিছোঁ। আজি মেৰিটেৰিয়াছ পৰ ষ্টুডেণ্ট আমি 5,000 একালীনভাৱে সাহায্য দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ। এইধৰণে আমি শিক্ষা ক্ষেত্ৰত মনোযোগেৰে আমি কাম কৰি আছোঁ, আৰু বিশেষকৈ সামাজিক ক্ষেত্ৰতো তেনেধৰণে আমি কাম কৰি আছোঁ। অনাগত দিনবোৰত আমি কাম কৰি যাম। ধন্যবাদ। জামুগুৰি হাতৰ পৰা প্ৰেম তিৱাৰীৰ ৰিপৰ্ট, অসম টুডে'।